by t mane I is equal to q by t aru vibhav nikalu v is equal to w by q ekhi ta alpha kwa ekhi hom basi ekhi hoise probah bolchi ekhi hoise probah ekhi hoise vibhav Kau pakai nasi di kobar ya, tamannya.
করি দেখা গেল যে যিমানে বিভবর মান বঢ়াই গৈ থকা যায় মানে অলভিতৰৰ বিভবৰ মান যিমানে বাঢ়ি গৈ থাকে এই ভিতৰৰ প্ৰবাহৰ মানটো যিমানে বাঢ়ি বাঢ়ি গৈ থাকে তাৰ মানে ৰিজাল্টবোৰ আমাক কি দিলে গ্ৰাফত দেখা পিছত দেখিলো ঘৰ দেখা কেতিয়া হয় যেতিয়া এটা মানটো সমানুপাতিক হয় তাৰ মানে প্ৰবাহৰ মান বাঢ়ি গৈছে এতিয়া এই ঘটনাটো আৱিষ্কাৰ কৰিছিলে তোমাৰ ওম নামৰ এজন বৈজ্ঞানিক পরিবর্তন হলেহে প্রবাহর পরিবর্তন হয় বুঝি পাইছা বিভব
অকল প্ৰবাহৰ পৰিৱৰ্তনে কিন্তু ব্যৱহাৰৰ পৰিৱৰ্তন ঘটাব নোৱাৰে। সেইকাৰণে সি প্ৰপৰ্চনেল কথা। আৰু যেতিয়া প্ৰপৰ্চনেলটো সমাপ কৰিবা ভি যোগেলটো, ইয়াতে এটা ধ্ৰুৱক আহে, সেইটো কোৱা হয় আৰ। আৰটোকে গুড বুলি কোৱা হয়। এই আৰটো গুড বা বাধা, গুড হৈছে গুড কি বস্তু, পৰিবাহীৰ প্ৰবাহক বাধা দিয়া এটা ধৰ্ম হৈছে ৰুজ। সেইকাৰণে মনত থাকিবা সদায় ভি প্ৰপৰ্চনেল টু আৰ লিখিবা, তেতিয়াহে সম্পৰ্কটো শুদ্ধ হব। গতিকে চোৱা, এইটো ৰিলেচনৰ পৰা যেতিয়া তুমি আৰ লিখা, আৰ আৰটো কৈছে এই সম্পৰ্কটো সমানুপাতিক ধ্ৰুৱক, সমানুপাতিক ধ্ৰুৱক নহয়নে, সমানুপাতিক ধ্ৰুৱক। এতিয়া সমানুপাতিক ধ্ৰুৱকটো তাক কোৱা হয়, সমানুপাতিক ধ্ৰুৱকটোৰ নাম কি, ৰুট, ৰুট বা বাধা। ৰুট বা বাধা বুলি কিয় কলে, যে ৰুটে বৰ্তনীৰ প্ৰবাহক বাধা দিয়ে, প্ৰবাহৰ গতিত বাধা দিয়ে বুলি বুঝানে। তাৰমানে কোনো বৰ্তনীৰ যদি ৰুট বেছি হৈ যায় তেন্তে প্ৰবাহ কমকে যাব, বাধা বেছি হলে প্ৰবাহ কম, আৰু বাধা কম হলে প্ৰবাহ বেছি। সেইটো চোৱা, আমি যদি ৰিলেশ্যনটো এনেকে লিখো, আৰ ইজিকেল কিমান হ'ব, ভি বাই আই, আইটো মনত আছে, বাধা বেছি হলে প্ৰবাহ কম, বাধা কম হলে প্ৰবাহ বেছি। এইটো দেখা দেখি কথা, যদি তুমি বেছিকে প্ৰবাহত যদি তুমি বেছিকে বাধা দিয়া, আহিব নোৱাৰা প্ৰবাহ, বেছিকে যদি বাধা দিয়া তেতিয়া বাধা বেছি দিলে প্ৰবাহটো কমকে আহিব, আৰু যদি তুমি অপেন কৰি দিয়া বাধা কম তেতিয়া প্ৰবাহ বেছি আহিব। গতিকে ৰুধ আৰু প্ৰবাহ হৈছে ব্যস্তপাতি। এতিয়া চোৱা, এই ৰুধৰ একক, আৰৰ একক যিহেতু অমি আৱিষ্কাৰ কৰিছে, আৰৰ এককটো ঔ বুলি জনা যায়, আৰু ইয়াৰ চিম্বলটো গ্ৰীক লেটাৰ এনেকে লিখিব, বুজিছা। আৰৰ এইটো এইটো হৈছে প্ৰতীকটো, আৰু তাৰ এককটো কি, ঔ। গতিকে ওৱান অম ইজ বুলি কিমান হব, আৰ ইজিকেল টু ভি বাই আই, হয়নে। গতিকে ঔম ইজ বুলি কিমান হব, বিভৱৰ একক ভল্ট, ভল্ট আৰু প্ৰবাহৰ একক এম্পিয়াৰ। গতিকে উমজিকেলৰ ভল পাৰ এম্পিয়াৰ, বুজি পাইছা। গতিকে কি গম পালা, যে আমি প্ৰথমতে গম পাইছিলো যে বিভৱে প্ৰবাহৰ ওপৰত ইটোৰ ওপৰত সিটো নিৰ্ভৰশীল, এটা বাঢ়িলে আনটো বাঢ়ে। এতিয়া ভাবিলা যে দেখিলা যে প্ৰবাহ অকল বিভৱৰ ওপৰতে নিৰ্ভৰশীল নহয়, প্ৰবাহ ৰুধৰ ওপৰতো নিৰ্ভৰশীল। দেখিলা বৈদ্যুতিক প্ৰবাহ অকল বিভৱৰ ওপৰতে নহয়, ৰুধৰ ওপৰতো নিৰ্ভৰশীল। বিভৱ বাঢ়িলে প্ৰবাহ বাঢ়ে, কিন্তু ৰুট বাঢ়িলে প্ৰবাহ কমে। গতিকে মনত ৰাখিবা, বৈদ্যুতিক প্ৰবাহ বিভৱ ৰুট দুয়োটাৰ ওপৰতে নিৰ্ভৰ। এতিয়া তোমালোকে এইখিনি কোমল সূত্ৰটো পালা, কোমল সূত্ৰই কি কলে, বৈদ্যুতিক বিভৱ আৰু বৈদ্যুতিক প্ৰবাহৰ মাজত সম্পৰ্ক এটা স্থাপন কৰিলে, আৰু সেইখিনি আৱিষ্কাৰ কৰিছে উবিৰে। তেখেতৰ সূত্ৰ মতে যে উষ্ণতা স্থিৰ থকা অৱস্থাত কোনো বৰ্তনীত সংযোজিত ধাতুৰ তাঁৰৰ দুয়োমূৰৰ বিষমন্ত্ৰৰ তাঁৰডালৰ মাজেদি যোৱা প্ৰবাহৰ সমানুপাতিক। সেই সমানুপাতিকটো সমান কৰিলে যিটো ধ্ৰুৱক আহে সেই ধ্ৰুৱকটো কম বুলি কয়, সেই ধ্ৰুৱকটো আৰ, আৰু সেই ধ্ৰুৱকটো আৰ বুলি কয়, আৰু আৰৰ একক কম আৰু কমৰ চিহ্ন হৈছে। বুজি পাইছা, তোমালোকে মনত ৰাখি যাবা কি কি তোমালোকে পালা, এতিয়ালৈকে যিবিলাক ফৰ্মুলা পালা তোমালোকে কিন্তু একদম মনত ৰাখি যাবা। প্ৰথমতে তোমালোকে কি পাইছিলা, যে আৰ প্ৰবাহ পাইছিলা, আই কোনটোৱে কি বুজাই চিম্বলে জানি যাব লাগিব, আই ইজুকেলটো পাইছিলা কিউ বাই টি, হয়নে। তাৰপিছত তেতিয়াহ'লে কিউ ইজুকেলটো পাইছিলা আই টি, ইয়াৰ পৰা হ'ল। তাৰপিছত পালা বিভৱ, ভি ইজুকেলটো পালা ডব্লিউ বাই টিউ, পালানে। এতিয়া আকৌ পালা যে ভি ইজুকেলটো আৰ আই, আৰ আই, আৰু আৰ ইজুকেলটো তোমাৰ হব ভি বাই। এই সম্পৰ্কবিলাক মনত ৰাখি যাব লাগিব, কাৰণ মানে অংক কৰিব লাগিব। আৰু কোনটোৱে কি বুজায় তোমালোকে কব পাৰিব লাগিব, আই মানে প্ৰবাহ, কিউ মানে আধান, টি সময় নহয়নে, ভি আকৌ বিভৱ, ডব্লিউ কাৰ্য, কিউ আধান, ভি বিভৱ, আৰ ৰোধ, আই প্ৰবাহ। এতিয়া আমি ৰোধ
ঘৰ বিষয়ে গম পালো। গতিকে গম পালা যে আৰ প্ৰপৰ্চনেল আৰ ইজ ইকুৱেল টু ভি বাই আৰ। এতিয়া প্ৰবাহত যদি মই ৰোধ দুগুণ কৰি দিওঁ, আৰ টো যদি টুৱাইচ আৰ কৰি দিওঁ, তেতিয়া প্ৰবাহ কিমান হ'ব? আই টো আঠা হৈ যাব। এতিয়া দুগুণ কৰিলো নহয়, প্ৰবাহটো কমি যাব, আঠা হৈ যাব। ৰোধ যদি দুগুণ কৰি দিয়া, আৰ লেছ নতুন ৰোধ এটা লগাব। দুগুণ কৰি দিয়া প্ৰবাহ, নতুন প্ৰবাহ আঠা হৈ যাব।
বাঢ়ে ডি বাঢ়িলে ৰুট বাঢ়ে ক্ষেত্ৰফল বাঢ়িলে কিন্তু ৰুট কমে এটা হৈছে সমানুপাতিক আৰু হৈছে ব্যস্ত অনুপাতিক ব্যস্ত অনুপাতিকটো ভালকে জানা এটা বাঢ়িলে এটা কমে এটা কমিলে এটা বাঢ়ে গতিকে পৰিবাহী দূৰ নিৰ্ভৰ কৰা কাৰকসমূহ হৈছে পৰিবাহী দ্ৰব্য আৰু পৰিবাহী বস্তু ক্ষেত্ৰফল আৰু এটা আছে পৰিবাহী পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰে কেনেকুৱা প্ৰকৃতিটো কেনেকুৱা তাৰমানে কপাৰ ব্যৱহাৰ কৰিছানে তুমি এলুমিনিয়াম ব্যৱহাৰ কৰিছানে কি ব্যৱহাৰ তাম ব্যৱহাৰ কৰিছানে সেই তাৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰে গতিকে পৰিবাহীৰ ৰুট তিনিটা কাৰকৰ ওপৰত নিৰ্ভৰ কৰে মনত ৰাখিবা এটা হৈছে পৰিবাহীৰ দিশৰ ওপৰত তেলৰ ওপৰত এটা পৰিবাহীৰ প্ৰস্থচ্ছেদৰ ক্ষেত্ৰফল তেওঁৰ ওপৰত আৰু প্ৰকৃতিৰ ওপৰত পৰিবাহীৰ প্ৰকৃতি কেনেকুৱা প্ৰকৃতি তাৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া এই নিৰ্ভৰ কৰা কাৰক দুটা পৰিবাহীৰ মাজেদি পৰিবাহী হৈছে যাৰ মাজেদি প্ৰৱাহ
প্রমাণ যায় পরিবাহী মাঝে যদি প্রমাণ যাব কারেন্ট বেশিতে যাব তাহলে বাধা কম পরিবাহী পদার্থ বিলাকর উদ্ভবতা কম বুঝেছা পরিবাহী পদার্থ বিলাকর উদ্ভবতা কম সরি পরিবাহী পদার্থ উদ্ভবতা কম হবলে বেশি হব বাৰু প্রবাহ যদি বেশিতে যায় হ্যাঁ প্রবাহ যদি বেশিতে যায় পরিবাহী তেতিয়া হলে উদ্ভবতার মাত্রা তোমার কি হব উদ্ভবতাটো বেশি মানে তোমার কইছে যে এইবিলাকর পরিবাহী বিলাকর অপরিবাহী বেশি পরিবাহী আর অঙ্কন মিলি করেছো ভাল কথা বা পরিবাহী আর অঙ্কন ধাতুর উদ্ভবতা উদ্ভবতা কম কম হব বেশি নহব উদ্ভবতা কম বাধা কম যদি রুট দুই তিনটা হয় তেতিয়া বৰ্তমান কেনেকৈ সজায়
দূর যদি এটা অধিক হয় তেতিয়া বর্তনে কেনেকে সজাব আর মূল সূত্রটো কিমান হব সেই পদ্ধতি দুটা আছে মূল সজোৱা পদ্ধতি দুটা আছে এটার নাম হচ্ছে তোমার শ্রেণীবদ্ধ এটার নাম হচ্ছে শ্রেণীবদ্ধ পর্যাবৃত্ত শ্রেণীবদ্ধ প্রতিটো ৰোধে প্ৰবাহ এক
একে পাই কিন্তু প্রতিটোৰ কাৰণে বিভব বেলেগ বেলেগ হয় গতিকে আই আৰ চিটো কত পালো মোৰ সূত্ৰ প্ৰয়োগ কৰি দেখিছে মোৰ সূত্ৰটো প্ৰতিটোৰ ওপৰত এতিয়া আমি সমান্তৰাল সজ্জালে যাওঁ আমি এতিয়া কি চাম সমান্তৰাল Thank you.
ফ্ৰেজ ইউজ কৰিছো, প্ৰত্যেকৰ কাৰণে প্ৰভাৱ বেলেগ বেলেগ, বেলেগ বেলেগ প্ৰভাৱ পাব লাগিব। বেলেগ বেলেগ প্ৰভাৱ কেতিয়া পাব? যেতিয়া সমান্তৰাল সজ্জা সজ্জিত কৰা হয়, বেলেগ বেলেগ প্ৰভাৱ। কিন্তু দেৱালী হয় যেতিয়া, দেৱালীত যিবিলাক ড্ৰপ লাইট বা তোমালোকৰ দেৱালীত চিপকি যিবিলাক লাইট জ্বলাওঁ আমি, বন্ধৰ লাইটিং কৰো, হয়নে? তেতিয়া কিন্তু বাল্ববিলাক শ্ৰেণীবদ্ধ সজ্জা সজ্জিত কৰে, তাৰমানে তেতিয়া কিয় ৰোধটো বেছি হৈ যায়, প্ৰভাৱটো কম থাকে, চিপকি ড্ৰপ কৰি এনেকে জ্বলি থাকে। কিন্তু মাজত যদি এটা বেয়া হৈ যায় ন, তেতিয়া কিন্তু প্ৰভাৱটো কানেকশ্যন নাইকিয়া হৈ যায়। সেইকাৰণে দেৱালীত শ্ৰেণীবদ্ধ সজ্জা সজ্জিত কৰে, কিন্তু ঘৰৰ যিটো কানেকশ্যন তাত হয় সমান্তৰাল সজ্জা সজ্জিত কৰা হয়, কাৰণ প্ৰতিটো ইলেক্ট্ৰিকেল এপ্লায়েঞ্চবিলাকে বেলেগ বেলেগ প্ৰভাৱ আছে, সেইকাৰণে হয়। এতিয়া তোমালোকে মুধৰ সজ্জা গম পালা, দুই প্ৰকাৰৰ, শ্ৰেণীবদ্ধ আৰু সমান্তৰাল। শ্ৰেণীবদ্ধৰ কাৰণে আৰ ইজুকেলটো গম পালা, শ্ৰেণীবদ্ধৰ কাৰণে আৰ ইজুকেলটো আৰ ওৱান প্লাছ আৰ টু প্লাছ আৰ থ্ৰী। আৰু সমান্তৰালৰ কাৰণে গম পালা, ওৱান বাই আৰ ইজুকেলটো ওৱান বাই আৰ ওৱান প্লাছ ওৱান বাই আৰ টু প্লাছ ওৱান বাই আৰ থ্ৰী। গতিকে তোমালোকে শ্ৰেণীবদ্ধ সজ্জা যেতিয়া কৰিবলৈ আহিব পৰীক্ষাত, তেতিয়া চিন্তা মনত ৰাখিবা, শ্ৰেণীবদ্ধ সজ্জাত প্ৰবাহ একে থাকে, কিন্তু ৰোধবিলাকে কৃষক বেলেগ বেলেগ পায়। কিন্তু সমান্তৰাল সজ্জাত বিভৱ একে থাকে, প্ৰবাহ বেলেগ বেলেগ ৰাখিবা। তাৰপিছত আছে তোমালোকৰ এইটো বুজোৱাৰ পাছত আছে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া। তাৰ লগে লগে অংকবোৰ আছে, অংকবোৰ পঢ়াই থাকিলে তোমালোকৰ সময়টো বহুত লাগে। অংক কেতিয়াবা সময় পালে মই গোটেই অংকখিনি পঢ়াই দিম তোমালোকক কেনেকে অংক কৰে। এতিয়া চোৱা বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া, যদি প্ৰশ্ন কৰা ডব্লিউ চিটো কথা হ'ব ভি কিউ, ডব্লিউ চিলে
W হৈছে কাৰ্য আমি নবম শ্ৰেণীত পাইছিলো যে কাৰ্য হৈছে শক্তি সেই কাৰ্য শক্তিৰ পৰিণত হ'ব অৰ্থাৎ এই কাৰ্য যদি শক্তি হয় কি হয় এইচ স্কোৱাৰ ভি কিউ হল এতিয়া চোৱা ভি কিউ ভি কিউ মানে আমি এক নম্বৰ সূত্ৰত পাইছিলো কিউ ইজ ইকুৱেল টু আই ডি আই ইজ ইকুৱেল টু যদি কিউ বাই ডি কিউ ইজ ইকুৱেল টু কিমান আই ডি ভি আই জ্বলে ৰঙা থাকিছে ৰঙাকে তাৰ ৰোধটো বেছি সেইকাৰণে
বেছি পায় বেছি গ্লো হয় কিন্তু ওয়ার ডালৰ ৰুটটো বেছি নহয় কাৰণে গ্লো হৈ নাযায় এতিয়া সেইটো কম পালে তাৰ পৰিমাণ মই কৈছে বাল্বত ইউজ বাল্বত কি হয় লাইটটো জ্বলি যায় হিট প্ৰয়োগ কৰাৰ উপৰিও কিছু অংশ পোহৰলৈ বাতৰিত হয় যাৰ কাৰণে লাইটটো জ্বলে আৰু ইয়াত যিডাল জ্বলে সেই তাক মানে টাংষ্টেন টাংষ্টেন নামৰ এটা মাটি থাকে শংকৰ ধাতুৰে বস্তু আৰু ইয়াৰ তোমাৰ গলন ক্ষমতা গলনাংশ যথেষ্ট বেছি টাংষ্টেনৰ তোমাৰ গলনাংশ প্ৰায় 380 ডিগ্ৰী চেলচিয়াছ তাৰমানে সি বহুত তাপ ধৰি ৰাখিব পাৰে বুজি পাইছা বহুত তাপ ধৰি ৰাখিব পাৰে আৰু বাল্বলেম্পৰ লাইট দীঘলীয়া কৰিবৰ কাৰণে ইয়াত কিছুমান গেছ আৰ্গন নাইট্ৰজেন গেছ ভৰাই দিয়া যায় এতিয়া সেইবোৰ গেছ ভৰাই দিলে সোনকালে তোমাৰ জাৰণক্ৰিয়া নঘটে বা ইয়াৰ কাৰ্যকাল দীঘলীয়া হয় আৰু ইয়াৰ বাল্ব তাৰ টাংষ্টেন নামৰ ৱায়াৰডাল ব্যৱহাৰ কৰে আৰু তাৰ গলনাংশ যথেষ্ট বেছি তাৰপিছত আকৌ আৰু এটা বস্তু চোৱা লাগে জানিব লাগে ফিউজ ফিউজৰ কথা কয় ফিউজ কি বস্তু বৰ্তনে ফিউজ ব্যৱহাৰ কৰে ফিউজ হ'লে শ্ৰেণীবদ্ধভাৱে ব্যৱহাৰ কৰে ফিউজৰ গণনাংক কম তাৰ গণনাংক কম যেতিয়া হঠাতে কেতিয়াবা জ্বলি যায় শ্বৰ্ট চাৰ্কিট হয় বুলি কয় যদি উচ্চ প্ৰবাহ হঠাতে আহি যায় উচ্চ প্ৰবাহ আহি গ'লে বেছি বেছি বৈদ্যুতিক প্ৰবাহৰ কাৰণে উচ্চ বৈদ্যুতিক প্ৰবাহৰ কাৰণে জ্বলি যাব পাৰে সেইটো কাৰণে ফিউজ যদি লগোৱা থাকে ফিউজডালৰ গণনাংক কম গতিকে ফিউজডাল নিজে গলি যায় নিজে গলি যোৱাৰ লগে লগে মই আগতে কৈছো কাৰণ বৰ্তমানটো বন্ধ হ'ব লাগে না জানো হঠাতে বৰ্তমানটো মুক্ত হৈ যাব ছেভ হৈ যাব ছেভ হৈ যোৱাৰ লগে লগে উচ্চ বৈদ্যুতিক প্ৰবাহৰ পৰা বৰ্তমানটো ৰক্ষা কৰি বুজিছানে গতিকে ফিউজৰ প্ৰবাহটো মানে বৰ্তমানে যিমান প্ৰবাহ বৈ থাকে তাতকৈ অকণমান বেছি থাকে ফিউজ এটা হৈছে বৈদ্যুতিক প্ৰবাহৰ তাপীয় ব্যয় ব্যৱহাৰ কৰি ফিউজত কি কৰা হয় তাৰ গলনাংক কম ব্যৱহাৰ কম গলনাংকৰ সেইটো ব্যৱহাৰ কৰা হয় আৰু কি কৰা হয় যে যেতিয়া এটা বৰ্তনী হঠাতে বৈদ্যুতিক প্ৰবাহ বেছিকৈ আহি যায় যাতে বৰ্তনীটো জ্বলি নাযায় সেইটো কাৰণে ফিউজে কি কয় নিজে জ্বলি যায় তাৰ গলনাংক কম কৰি আগতে জ্বলি যায় আগতে জ্বলিব বোলে বৰ্তনীটো মুক্ত কৰি দিয়ে লগে লগে তাত প্ৰবাহ নাযায় এতিয়া চোৱা তোমালোকে নেক্সট আছে তোমালোকৰ বৈদ্যুতিক ক্ষমতা তাৰপিছত আহিলে তোমাৰ বৈদ্যুতিক ক্ষমতা পালা আই স্কোয়ার আই এইবিলাকৰ ৰিলেশ্যন পালা
বিভব আছে দিয়া আছে তেতিয়া তুমি এইটো কথা দিছো তোমাৰ যাতে ৰূপ দিয়া আছে প্ৰবা দিয়া আছে ক্ষমতা বিচাৰিলে তেতিয়া তোমালোকে ৰূপ আৰু প্ৰবা থাকিলে চবেই বিভৱলে যায় তেতিয়া নাযাবা চিলে ক্ষমতা সংযোগটো পাইছে ঘন্টা ওয়াট ঘন্টা বা ওয়াটকে ডাঙর একক মনে করে কিলো
Pala, oh, okay.
Aku mau nih lu, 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 aku mau nih lu,